সকলো প্ৰতিভাৰে ভৰি আছে আমাৰ জন্মভূমি অসম। আমি চিনাকি কৰি দিব বিচাৰিছো অসমৰ চুকে কোণে লুকাই থকা সুপ্ত প্ৰতিভাবোৰ। মাথো লাগে সমূহ অসমবাসীৰ মৰম আৰু আশীৰ্বাদ। নমস্কাৰ, মই মনোজ গগৈ। ক্ৰিয়েশ্যন মোশন পিকচাৰে পোন প্ৰথমবাৰৰ বাবে অনলাইন যোগে এটা এণ্টাৰটেইনমেণ্ট কম্পিটিশ্যন পাতিছিলে, য'ত অসমৰ বিভিন্ন ঠাই বিভিন্ন প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে। যদি আপুনি আমাৰ চেনেলটো প্ৰথম চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে আইকন বেলটো বজাব নাপাহৰিব। আইকন বেলটো বজোৱাৰ লগে লগে বিভিন্ন প্ৰতিযোগীৰ প্ৰতিভাসমূহৰ নটিফিকেশ্যনটো আপোনালোকে পাই থাকিব। গতিকে আহক আজিৰ প্ৰতিযোগিতাত যাওঁ। নমস্কাৰ। আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম দ্ৰৌপদী। কবি তুষপ্ৰভা কলিতা। পৃথিৱীয়ে জানে মই ৰাজকন্যা ৰাজৰাণী গৰবিনী কৃষ্ণা যাজ্ঞসিনী। কোনেও নাজানে হাই মই এক নাৰী অভাগিনী। মই অতি সাধাৰণ নিয়তিৰ ক্ৰিয়নক সমাজৰ নিয়মৰ দাসী। কুৰুকুল বধূজত কুন্তি মাদ্ৰী অম্বালিকা অম্বিকাৰ দল। মই তাত এটি মাথো ক্ষুদ্ৰ সংযোজন। যৌৱনৰ প্ৰথম পুৱাত উৎপলৰ বৰণ মালাত যাৰ বাবে গাঁঠিছিলো হৃদয়ৰ সঞ্চিত আবেগ। স্বামী গৃহ প্ৰৱেশৰ প্ৰথম ক্ষণত সেই প্ৰিয় ফাল্গুনীৰ ভীৰুতা ক্লিবতা দেখি আবেগ বিহ্বলা নৱবধূ থৰে থৰে কঁপিছিলো মাথো। পাণ্ডুপুত্ৰে মাতৃবাক্য কৰিলে পালন, জড় পদাৰ্থৰ দৰে কৰি ব্যৱহাৰ। সমানে ভগাই ললে মোৰো স্বামিত্বৰ অধিকাৰ। কোনেও নাচালে ভাবি মোৰো যে থাকিব পাৰে এখনি হৃদয় এটি মন। এয়া মাথো আৰম্ভণ। ধৰ্মপুত্ৰ ধৰ্ম যুধিষ্ঠিৰে যিদিনা ৰাখিলে মোক পণ, ৰাজনীতি কলুষিত ঘৃণিত পাহাৰ। সেইদিনা মিলি গল মাটিৰ লগত মোৰ নাৰীত্বৰ সতীত্বৰ যত অহংকাৰ। সেইদিনা ভালদৰে বুজি পালো মই দাস দাসী ধন ৰত্ন ৰাজ্য আৰু ঐশ্বৰ্যৰ দৰে মই মাথো অতিৰিক্ত এপদ সম্পদ মদমত্ত জোৱাৰী স্বামীৰ। হাই মই যেন কেৱল শৰীৰ, তথাপিতো ভাগ্যক ধিয়াই সুখে দুখে বনে ৰণে বিপদে সম্পদে সেৱা দিলো, সংগ দিলো বিশ্বস্ততা। 5 পাণ্ডৱক দিলো 5টি সন্তান। সিহঁতক দেও মোৰ আৰু একো নাই। পাণ্ডৱৰ আছে অহংকাৰ আৰু আছে সৰ্বাংগত উজ্জ্বল ভূষণ মৰ্যাদাৰ। সিহঁতেতো নিবিচাৰে নাৰীৰ হৃদয়। দ্ৰৌপদী সুভদ্ৰা আৰু চিত্ৰাংগদা ওলুপিৰ পেলৱ শৰীৰ। অৰ্জুনৰ জন্ম অধিকাৰ। হে সূৰ্যনন্দন স্বয়ম্বৰ সভাত যিদিনা সভাসদ পৰিজন সকলোৱে মিলি উপহাস কৰিছিলো নিসম্বল সুতপুত্ৰ বুলি। প্ৰত্যাখ্যান কৰিছিলো অকপট হৃদয়ৰ প্ৰেমৰ অঞ্জলি। সেইদিনা হল মোৰ বিচাৰৰ ভুলৰ হুলেৰে বিন্ধা আজীৱন সেই মোৰ ৰক্তাক্ত হৃদয়। আজি আৰু ভয় মোৰ নাই পাবলৈ, জন্ম মোৰ অসাৰ্থক, সমস্ত জীৱন মোৰ অনন্ত নৰক। নালাগে অক্ষয় স্বৰ্গ মৃত্যুৰ পিছত। মুক্ত কণ্ঠে কওঁ আজি মই তুলনা কেৱল যাৰ দুপৰৰ উজ্জ্বল সূৰ্যত। সঁচা কথা মুগ্ধময় সিজনৰ অপূৰ্ব সৌৰ্য। ভয় নাই দাতা কৰ্ণ, নোখোজো তোমাক প্ৰতিদান। মহাকাব্য ৰচয়িতা সত্যৱতী সুতে অসুচি কামনা বুলি ভুল ব্যাখ্যা কৰক যিমান, তুমি তাত নাপাতিবা কাণ। নাৰী যাৰ সংগী নিৰন্তৰ সেই ক্ষত্ৰিয় নুবুজিলে জটাধাৰী জ্ঞান তপস্যে কি বুজিব নাৰীৰ অন্তৰ। সুতপুত্ৰ তোমাৰি কাষত মই ৰাখি গলো প্ৰেমাঞ্জলি মুগ্ধ হৃদয়। আপোনালোকে বাৰু আজিৰ প্ৰগ্ৰেমটো চাই কেনেকুৱা পালে? যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব। আমি আৰু বিভিন্ন প্ৰতিভালৈ আহি আছো, গতিকে চাই থাকিব ক্ৰিয়েশ্যন মোশন পিকচাৰ।